নমস্কাৰ আশা কৰো আপোনালোক সকলো ভালে আছে আমি খাই থকা সাধাৰণ খাদ্যবোৰৰ কিছুমান অসাধাৰণ চমৎকাৰী গুণ আছে তেনেকুৱা এবিধ সুপাৰফুড হৈছে সজিনা সজিনা আৰু সজিনাৰ পাত খালে ভিটামিন টনিক আদি ছাপ্লিমেণ্ট কিনি নেখালেও হ'ল আৰু বহুকেইটা বেমাৰত এই দুবিধে ঔষধৰ দৰেও কাম কৰে আজিৰ ভিডিঅ'টোত সজিনা সজিনাৰ পাত সজিনাৰ ছালৰ কিছুমান বিশেষ চমৎকাৰী গুণৰ কথা আপোনালোকক জনাম যিবোৰ জানিলে আপোনালোক নিশ্চয় উপকৃত হ'ব তেনেহ'লে ভিডিঅ'টো দেৰি নকৰোঁ আৰম্ভ কৰোঁ আহক সজিনাৰ বৈজ্ঞানিক নাম হৈছে মৰিংগা অলিফেৰা আৰু আয়ুৰ্বেদ শাস্ত্ৰত ইয়াক চিগ্ৰু চৌভানজন আদি বিভিন্ন নামেৰে জনা যায় আয়ুৰ্বেদ শাস্ত্ৰৰ মতে সজিনাৰ প্ৰধান গুণ হৈছে লঘু ৰুক্ষ আৰু তীক্ষ্ণ লঘু মানে ই অতি সহজতে হজম হয় ৰুক্ষ মানে ই আমাৰ শৰীৰত ড্ৰাইনেছ বা অকণমান শুকান ভাৱ সৃষ্টি কৰে আৰু ই হৈছে তীক্ষ্ণ অৰ্থাৎ ই অলপমান গৰম স্বভাৱৰ নিউট্ৰিচন বা পুষ্টিৰ ফালৰ পৰা ড্ৰামষ্টিক বা সজিনাৰ কি বিশেষত্ব আছে সজিনা হৈছে এবিধ ল' কেলৰি আৰু হাই ফাইবাৰ ডায়েট অৰ্থাৎ সজিনাত কেলৰি কম থাকে কিন্তু ফাইবাৰ বেছি থাকে আৰু ইয়াত প্ৰটিনৰ পৰিমাণটো বেছি কিন্তু ইয়াত ফেটৰ পৰিমাণ একেবাৰেই নগণ্য গতিকে যিসকলে ৱেইট লছ কৰিব খুজিছে বা ফেট লছ কৰিব খুজিছে তেওঁলোকৰ কাৰণে সজিনা হৈছে উত্তম খাদ্য আৰু ফাইবাৰ থকাৰ কাৰণে আমাৰ পেট চাফা কৰি ৰাখে সেইকাৰণে কনষ্টিপেশ্যন সহজতে নহয় আৰু ই বেড কলেষ্ট্ৰল বা বেয়া কলেষ্ট্ৰলো নিয়ন্ত্ৰণ কৰি ৰাখে অৰ্থাৎ কলেষ্ট্ৰলৰ সমস্যাৰ পৰা আমাক দূৰত ৰাখে ড্ৰামষ্টিক বা সজিনাত প্ৰচুৰ পৰিমাণে ভিটামিন চি থাকে ভিটামিন চি থকাৰ কাৰণে সজিনা আমাৰ কাৰণে কি ক্ষেত্ৰত উপকাৰী জানি লোৱা হওক ভিটামিন চিয়ে আমাৰ দেহৰ ইমিউনিটি বা ৰোগ প্ৰতিৰোধ তন্ত্ৰটোক শক্তিশালী কৰে চৰ্দি কাহ জ্বৰ ভাইৰেল আদি ছিজনেল বেমাৰবিলাকৰ পৰাও নেচাৰেলি আমাক বচাই ৰাখে আৰু যাৰ হাঁপানী ব্ৰংকাইটিছ আদি শ্বাস প্ৰশ্বাসতন্ত্ৰৰ ৰোগ আছে তেওঁলোকৰ কাৰণেও সজিনা হৈছে উত্তম খাদ্য ভিটামিন চি থকাৰ কাৰণে ৰক্তহীনতা বা এনিমিয়া দূৰ কৰে কিন্তু কেনেকৈ বহুতে ভাবে যে আইৰণ থকা খাদ্য খালেহে ৰক্তহীনতা বা এনিমিয়া দূৰ হয় কিন্তু খাদ্যত থকা আইৰণখিনি শোষণত সহায় কৰে ভিটামিন চিযুক্ত খাদ্যই সেইকাৰণে সজিনাৰ দৰে ভিটামিন চিযুক্ত খাদ্য খালে ৰক্তহীনতা বা এনিমিয়া সহজতে নহয় সজিনাই আমাৰ হাড় আৰু দাঁতৰ গঠন মজবুত কৰে কাৰণ ইয়াত আছে কেলছিয়াম মেগনেছিয়াম ফসফৰাছ জিংক আদি প্ৰয়োজনীয় খনিজ পদাৰ্থ সজিনা আমাৰ চকুৰ কাৰণেও খুব ভাল কাৰণ ইয়াত আছে বিটা কেৰটিন যিয়ে আমাৰ চকুৰ দৃষ্টিশক্তি অটুট ৰখাত সহায় কৰে আৰু চকুক বিভিন্ন বেমাৰৰ পৰাও নেচাৰেলি প্ৰটেকশ্যন দিয়ে সজিনাত থকা এণ্টি অক্সিডেণ্টসমূহে আমাক কেনেকৈ সহায় কৰে সজিনাত আছে ভিটামিন চি বিটা কেৰটিন কুৱেৰচেটিন আদি বিভিন্ন ধৰণৰ এণ্টি অক্সিডেণ্ট আৰু এণ্টি অক্সিডেণ্টৰ কামেই হৈছে ফ্ৰী ৰেডিকেল ডেমেজৰ পৰা আমাক নেচাৰেলি প্ৰটেকশ্যন দিয়াটো আৰু হাৰ্টৰ অসুখ ডায়েবেটিছ আৰ্থ্ৰাইটিছ আদি বেমাৰবিলাকৰ পৰাও এণ্টি অক্সিডেণ্টসমূহে আমাক নেচাৰেলি প্ৰটেকশ্যন দিয়ে এণ্টি অক্সিডেণ্টসমূহে এণ্টি এজিং হিচাপে কাম কৰে অৰ্থাৎ বয়সৰ চাপ সোনকালে পৰিবলৈ নিদিয়ে স্কিনখন ধুনীয়া কৰি ৰাখে ড্ৰামষ্টিক বা সজিনাৰ দৰে মৰিংগা লিফ বা সজিনা পাতৰো কিছুমান বিশেষ চমৎকাৰী গুণ আছে যাৰ কাৰণে আজিকালি মৰিংগা লিফ পাউডাৰ বহুতে অনলাইন কিনি খাবলৈ লৈছে সজিনা পাতৰ জনপ্ৰিয়তা বঢ়াৰ কাৰণবিলাক কি জানি লওঁ আহক আমাৰ ডাইজেষ্টিভ ছিষ্টেম বা পাচনতন্ত্ৰৰ বাবে সজিনা পাত উপকাৰী কাৰণ ই আমাৰ হজমী শক্তি ভাল কৰে খাদ্যৰ প্ৰতি ৰুচি বঢ়ায় আয়ুৰ্বেদ শাস্ত্ৰ মতে সজিনা পাতৰ এটা বিশেষ গুণ হৈছে জিহ বা শোধক অৰ্থাৎ ই আমাৰ জিভাখন পৰিষ্কাৰ কৰে বহুত মানুহৰ জিভাত বগা ৰঙৰ এটা চামনি থাকে বিভিন্ন কাৰণত এই সমস্যাটো হয় কিন্তু সজিনা পাত খালে এই সমস্যাটো সহজতে দূৰ হয় আয়ুৰ্বেদ শাস্ত্ৰ মতে সজিনা পাতৰ অন্য এটা বিশেষ গুণ হৈছে কৃমি নাশক অৰ্থাৎ ই কৃমি পেলুৰ সংক্ৰমণত উপকাৰী অকল কৃমি পেলু বুলিয়েই নহয় পেলুৰ সংক্ৰমণত সজিনা পাত খালে নিশ্চয় সুফল পাব মৰিংগা লিফ বা সজিনা পাতক এটা নেচাৰেল হেলথ ছাপ্লিমেণ্ট বুলি ক'ব পাৰি কিন্তু কিয় কাৰণ সজিনা পাতত আছে প্ৰচুৰ পৰিমাণে ভিটামিন এ বা বিটা কেৰটিন ভিটামিন চি ভিটামিন বি কমপ্লেক্স প্ৰটিন আইৰণ ফলেট কেলছিয়াম মেগনেছিয়াম ফসফৰাছ জিংক আদি প্ৰয়োজনীয় খনিজ পদাৰ্থ সজিনা পাত আমাৰ হৃদযন্ত্ৰ বা হাৰ্টৰ বাবে উপকাৰী কিন্তু কিয় সজিনা পাতত থকা পটাছিয়ামে আমাৰ ব্লাড প্ৰেছাৰ বা ৰক্তচাপটো নৰ্মেল কৰি ৰাখে সজিনা পাতত থকা ফাইবাৰ আৰু এণ্টি অক্সিডেণ্টে অপকাৰী এল ডি এল নামৰ কলেষ্ট্ৰলটো নিয়ন্ত্ৰণ কৰি ৰাখে আৰু ইয়াৰ এণ্টি ইনফ্লেমেটৰী গুণ থকাৰ বাবে হাৰ্টক বিভিন্ন ৰোগৰ পৰা বচাই ৰাখে সজিনা পাত মহিলাসকলৰ কাৰণে এটা উৎকৃষ্ট টনিক কিন্তু কিয়
এক নম্বৰ কথাটো হৈছে সজিনা পাত মহিলাসকলৰ কাৰণে এটা নেচাৰেল হেলথ সাপ্লিমেণ্টৰ দৰে, কাৰণ ইয়াত আছে আইৰণ আৰু ফলিক এচিড যিয়ে নেচাৰেল আইৰণ সাপ্লিমেণ্টৰ দৰে কাম কৰে, ৰক্তহীনতা বা এনিমিয়া দূৰ কৰে। ইয়াত আছে প্ৰচুৰ পৰিমাণে কেলছিয়াম, গতিকে এটা নেচাৰেল কেলছিয়াম সাপ্লিমেণ্টৰ দৰে কাম কৰে, মহিলাসকলৰ হাড়ৰ গঠন দাঁতৰ গঠন মজবুত কৰে। দুই নম্বৰ বেনিফিটটো হৈছে মহিলাসকলৰ ইউটেৰাছ বা গৰ্ভাশয়ৰ কাৰণে ই এটা টনিকৰ দৰে। যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত ৰক্তচাপ কম হয়, যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত তল পেটৰ বিষ হয়, বা যিসকল মহিলাৰ PCODৰ সমস্যা আছে, যিসকল মহিলাৰ ফাইব্ৰইড, অভেৰিয়ান চিষ্ট আদি নানা ধৰণৰ বেমাৰ আছে, তেওঁলোকৰ কাৰণে সজিনাৰ পাত হৈছে উত্তম খাদ্য। আৰু যিসকল মহিলাৰ মেনোপজ হৈছে, তেওঁলোকৰ মেনোপজৰ পিছত দেখা দিয়া মেদবহুলতাৰ সমস্যা, হাৰ্টৰ অসুখ, আৰ্থ্ৰাইটিছ বা এনেকুৱা সমস্যাবিলাকো সজিনাৰ পাতে বহুখিনি প্ৰতিৰোধ কৰিব পাৰে। সজিনা পাত আমাৰ লিভাৰৰ বাবে উপকাৰী, কিন্তু কিয়? কাৰণ সজিনা পাতে আমাৰ লিভাৰ ফাংচন ভাল কৰে, লিভাৰ এনজাইমছবিলাক এক্টিভেট কৰে, আৰু ইয়াত থকা পলিফেনল আদি বিভিন্ন ধৰণৰ এণ্টি অক্সিডেণ্টে অক্সিডেটিভ ষ্ট্ৰেছ অৰ্থাৎ লিভাৰ পোকবিলাকক ডেমেজ বা ক্ষতিৰ পৰা নেচাৰেলি বচাই ৰাখে। বাত বিষ বা ৰিমটয়েড আৰ্থ্ৰাইটিছ, সন্ধিপাত বা অষ্টিঅ' আৰ্থ্ৰাইটিছ বা যিকোনো গাঁঠিৰ বিষ বা জইণ্ট পেইনত সজিনা পাত উপকাৰী, কাৰণ ইয়াৰ এণ্টি ইনফ্লেমেটৰী গুণ আছে আৰু বিষনাশক গুণ আছে। যিসকল ব্যক্তিৰ গাঁঠিৰ বিষৰ সমস্যা আছে, তেওঁলোকে মাজে মাজে সজিনা বা সজিনাৰ পাত খোৱাৰ উপৰিও সজিনা গছৰ ছাল খুন্দি এক্সটাৰ্নেলি যদি এপ্লাই কৰে, বা আক্ৰান্ত অংশত সজিনা গছৰ ছাল খুন্দি আধা ঘণ্টা এঘণ্টামানকৈ যদি মাজে মাজে ভৰণ দিয়ে, তেতিয়া যথেষ্ট পৰিমাণে তেওঁলোক উপকৃত হ'ব। হেলথ সাপ্লিমেণ্ট হিচাপে খাবলৈ মৰিংগা পাউডাৰ বা সজিনা পাতৰ গুড়ি বনোৱাৰ সঠিক নিয়ম কি আৰু খোৱাৰ সঠিক নিয়ম কি? সজিনা পাতৰ গুড়ি যদি ঘৰতে বনাব খুজিছে, তেন্তে সজিনা পাতবিলাক ডাইৰেক্ট ৰ'দত কেতিয়াও নুশুকুৱাব, কাৰণ ইয়াৰ পুষ্টিগুণ নষ্ট হোৱাৰ আশংকা থাকে। যদি পাতখিনি ছাঁত শুকুৱাই, তেতিয়া ইয়াৰ পুষ্টিগুণ কেতিয়াও নষ্ট নহয়। ছাঁত শুকুৱাই লৈ মিক্সিত গুড়ি কৰি বটলত ভৰাই ৰাখিব আৰু তাৰে ডেইলি এচামুচকৈ খাদ্য খোৱাৰ এঘণ্টামানৰ আগত তিনিটা নিয়মত খাব পাৰে। প্ৰথম নিয়মটোত এগিলাচ কুহুমীয়া পানীৰ লগত এচামুচ মৰিংগা পাউডাৰ বা সজিনা পাতৰ গুড়ি মিহলাই খাদ্য খোৱাৰ এঘণ্টামানৰ আগত নিয়মীয়াকৈ খাব পাৰে, নাইবা এগিলাচ কুহুমীয়া পানীৰ লগত এচামুচ সজিনা পাতৰ গুড়ি আৰু অকণমান নেমু ৰস আৰু অকণমান ক'লা নিমখ বা সন্ধ্যব লবণ মিহলাই নিয়মীয়াকৈ খাব পাৰে, নাইবা অকণমান বাটাৰ মিল্ক বা দৈৰ পানীৰ লগত এচামুচ সজিনা পাতৰ গুড়ি আৰু অকণমান ক'লা নিমখ দি নিয়মীয়াকৈ খাব পাৰে। এই তিনিটা পদ্ধতিৰ ভিতৰত যিটো পদ্ধতি আপোনাৰ ভাল লাগে, সেই পদ্ধতিটো সদায় ফ'ল' কৰিব পাৰে, তেতিয়া আপোনালোকে সজিনা পাতৰ আটাইতকৈ উৎকৃষ্ট গুণসমূহ লাভ কৰিব আৰু কোনো আৰ্টিফিচিয়েল ভিটামিন বা টনিক খোৱাৰ প্ৰয়োজনীয়তা নাথাকে। সজিনা বা সজিনা পাত খাওঁতে ল'বলগীয়া সাৱধানতাসমূহ কি কি, সেইবোৰো সকলোৱে জনাটো দৰকাৰ। যিসকল ব্যক্তিৰ ল' ব্লাড প্ৰেছাৰ বা নিম্ন ৰক্তচাপ আছে, তেওঁলোকে প্ৰয়োজনতকৈ বেছি সজিনা বা সজিনাৰ পাত নেখুৱাই ভাল, কাৰণ ই ৰক্তচাপ বা ব্লাড প্ৰেছাৰটো কমাই দিয়ে আৰু হাৰ্ট ৰেটো কমাই দিয়ে। আৰু যিসকল মহিলা গৰ্ভৱতী হৈ আছে, তেওঁলোকেও পৰাপক্ষত সজিনা বা সজিনাৰ পাত জোখতকৈ বেছি নেখাব। অৱশ্যে মাজে মাজে খালে একো সমস্যা নাই, কিন্তু জোখতকৈ বেছি খালে ই ইউটেৰাইন কণ্ট্ৰেকশ্যন কৰিব পাৰে, গতিকে প্ৰথম তিনিমাহত গৰ্ভপাত হোৱাৰ সম্ভাৱনাও নথকা নহয়। আৰু যিসকল কিডনী ৰোগীৰ কিডনী বিকল হৈছে, তেওঁলোকেও সজিনা পাতৰ দৰে খাদ্যবিলাক খাওঁতে ডাক্তৰৰ পৰামৰ্শ নিশ্চয় গ্ৰহণ কৰা উচিত। গতিকে আজিৰ ভিডিঅ'টো কথাখিনি জনালোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে শ্বেয়াৰ কৰিব যাতে অসমৰ ৰাইজ উপকৃত হয়। নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।